নমস্কাৰ উত্তৰণ নাৰ্সাৰী আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ অসমৰ আটাইতকৈ জনপ্ৰিয় ফুল বাগানভিলিয়াৰ বিষয়ে। প্ৰায় আজি ৩-৪ বছৰ পৰাই বাগানভিলিয়াটোৱে অসমত যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে, বা অসম বুলিয়ে নহয় ভাৰতবৰ্ষৰ সকলো চহৰতে বাগানভিলিয়াটোৱে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে। এই বাগানভিলিয়া ফুলিবলৈ হ'লে আমি কি কৰিব লাগিব, ইয়াৰ সইল মিক্সত আমি কি দিব লাগিব, পানী কেনেকুৱাকৈ দিব লাগিব, কিমান ৰ'দত ৰাখিব লাগিব, কিমান ছাঁত ৰাখিব লাগিব বা কিমান টেম্পাৰেচাৰত ৰাখিব লাগিব, আমি গোটেইখিনি আলোচনা কৰিম। চাই থাকিব আমাৰ ভিডিঅ'টো শেষলৈকে। যেতিয়া আমাৰ পৰা গ্ৰাহকসকলে বাগানভিলিয়াসমূহ কিনি লৈ যায় তেতিয়া সুন্দৰকৈ ফুল ফুলি থাকে, আৰু তাৰ ঠিক 6-7 মাহ পিছতেই গ্ৰাহকসকলে আমাক কয় যে আমাৰ বাগানভিলিয়াসমূহ ফুলবিলাক নাই, পাতবিলাক বেছি হৈছে। তাৰ কাৰণ কি আমি আজি আলোচনা কৰিম। আহকচোন আমি চাওঁ আমাৰ ভিডিঅ'টো। সাধাৰণতে আমি বাগানভিলিয়াবিলাক অক্টোবৰ মাহ পৰাৰ আগতেই ঠিক গৰমৰ শেষতে আমি ৰিপৰ্টিং কৰা হয়। কেইজোপামান গছ আমাৰ ইয়াতে ৰৈ গৈছিল, আমি এতিয়া বিচাৰি পালোঁ। সেই গছকেইজোপা আমি আজি ৰিপৰ্টিং কৰিব বিচাৰিছোঁ। আচলতে ৰিপৰ্টিঙৰ সময়টো কিন্তু অকণমান দেৰিয়ে হৈছে এতিয়ালৈকে। এই ৰিপৰ্টিং কৰিবলৈ হ'লে আমি প্ৰথমতে সইল মিক্সটো ৰেডি কৰিব লাগিব, আৰু সেই সইল মিক্সটোত কি হ'ব লাগিব, প্ৰথমতে আমি সইল মিক্সটো ৱেল ড্ৰেইনেজ হোৱাকৈ আপোনাৰ সইল মিক্সটো সাজু কৰিব লাগে। তাৰ ভিতৰত আমি ৱেল ড্ৰেইনেজ কৰিবৰ কাৰণে আমি প্ৰথমতে ইয়াত ড্ৰেইন হোৱা কিছুমান উপাদান দিব লাগিব, যাতে পানীটো পাছ কৰে। আৰু পানীটো পাছ কৰিবলৈ হ'লে প্ৰথমতে আমি ধানৰ যিটো পতন বুলি কওঁ বা ৰাইচ হাস্ক বুলি কওঁ, সেইটো অলপ বেছিকৈ দিয়া যায়। ককপিটো অকণমান দিব পাৰি কমকৈ, আৰু তাৰ লগত আমি ৰিভাৰ সইল অৰ্থাৎ নদীৰ যিটো বালি মাটি, সেই মাটিটো ব্যৱহাৰ কৰা যায়। তাৰ লগত আমি 30% ককপিত 30% আমি ভাৰ্মি কম্পষ্ট দিয়া যায়, আৰু লগত বনমিল 10%, নিমখলি 10% এনেকুৱাকৈ দিয়া যায়। আৰু দিয়াৰ পিছত আমাৰ এই সইল মিক্সটো সাজু হয়। এয়া হৈছে নিমখলি, আৰু এই নিমখলিটো বাগানভিলিয়া গছৰ বাবে যথেষ্ট উপকাৰী। বাগানভিলিয়া গছসমূহত শিপাত কিছু ৰোগে কেতিয়াবা দেখা দিয়ে, সেই ৰোগসমূহ নিৰ্মূল কৰাৰ বাবে আমি নিমখলিটো ব্যৱহাৰ কৰোঁ। আৰু বাগানভিলিয়া ফুলৰ কালাৰটো ভাল হ'বলৈও নিমখলিটো ব্যৱহাৰ কৰা যায়। নিমখলিটো আমি যিমান মাটি আছে তাৰে 10% নিমখলি দিয়া যায়। তাৰ লগত আৰু এটা উপাদান আছে, এইটো হৈছে মুখ্য উপাদান। ফুল বেছিকৈ আহিবৰ কাৰণে আমি বনমিলটো ইউজ কৰোঁ। এই বনমিলটো হৈছে সাৰৰ গুড়ি, আৰু এই বনমিলটোৰ কাৰণে ফুল বেছিকৈ আহিবলৈ সক্ষম হয় গছজোপাত, আৰু এই বনমিলটো মিক্স কৰা যায়। আৰু অলৰেডি আমি বাকীখিনি সইল মিক্স কৰি থোৱা গৈছে। ইয়াত আমি 2 দিছোঁ, ভাৰ্মি কম্পষ্ট দিছোঁ। ভাৰ্মি কম্পষ্ট 30% দিয়া যায়। ভাৰ্মি কম্পষ্ট বা আপোনাৰ ঘৰত যদি গোবৰ আছে, শুকান গোবৰ, তেনেকুৱা হৈ যায়। নাইট্ৰজেনৰ বাবে আমি মূলতঃ ভাৰ্মি কম্পষ্ট বা গোবৰটো দিয়া যায়। তাৰ লগত আমি ৰাইচ হাস্ক যিটো বা পতন বুলি কওঁ, সেইটো আমি দিয়া যায়। ৰাইচ হাস্কটো 10% মান দিয়া যায়, বা প্ৰয়োজনত 20% দিব পাৰি। এতিয়া আমি সুন্দৰকৈ মিক্স কৰিম মাটিখিনি। আমি ইতিমধ্যে আপোনাক যিখিনি উপাদানৰ কথা ক'লোঁ, গোটেইখিনি উপাদান একেলগ কৰি আমি মাটিখিনি সুন্দৰকৈ মিক্স কৰি ল'ম, আৰু মিক্স কৰি দিয়াৰ পিছতহে আমি বাগানভিলিয়া ৰিপৰ্টিঙৰ বাবে আমি আগবাঢ়িম। বাগানভিলিয়াসমূহ ৰিপৰ্টিঙৰ আগত আমি যিবিলাক পাত আছে, পাতবিলাক আমি কাটি দিম। এইটো প্ৰনিং কৰা বুলি কয়, আৰু ইয়াৰ হাৰ্ড প্ৰনিং আৰু ছফ্ট প্ৰনিং আমি দুয়োটাই কৰা হ'ব। হাৰ্ড প্ৰনিং কৰিবলৈ এনেকুৱা কাটাৰ লাগিব, আৰু কাটাৰখন আমি ষ্টেৰিলাইজ কৰি ল'ব লাগিব। আৰু ছফ্ট প্ৰনিং কৰিবৰ বাবে আমি এনেকুৱা ব্লেড ল'ম, আৰু ব্লেডেৰে আমি কিছু অংশ কাটি দিম। আৰু যিটো চেপত আমাৰ বাগানভিলিয়াজোপা ভাল লাগে, সেই এনেকুৱা চেপতে আমি কাটি দিয়া হ'ব। আপোনালোকে চাব পাৰে। আৰু বহুতে গছজোপা কাটিবলৈ বেয়া পায়, কিন্তু কথা এটা হৈছে ভালদৰে কাটি দিলেহে ফুলবিলাক ভালদৰে আহে আৰু শ্বেপটো ভাল হয়। এয়া আমি গছজোপা কেনেকুৱা কাটি দিম আপোনালোকে চাব। আৰু যদি আপুনি প্ৰয়োজন অনুভৱ কৰে তেনেহ'লে ইয়াৰ ডালসমূহ কাটিং কৰি দিব পাৰে, আৰু কাটিঙত আপোনাৰ ৰুটিং হৰমন দি পেলাই আপোনাৰ শিপা আহে। আমাৰ পৰৱৰ্তী ভিডিঅ' কিছুমানত আপুনি চাব পাৰিব, আমি কেনেকুৱা কাটিং কৰোঁ তাৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ তলৰ অংশটো আমি যিটো পেকেট আছে, পেকেটটো সুন্দৰভাৱে ব্লেডেৰে কাটি দিম, যাতে মাটিটো ভাঙি নাযায়। আৰু মাটিটো ভাঙিলে বাগানভিলিয়াৰ যিবিলাক শিপা হয় বহুত ছফ্ট হয়, বহুত লাহি হয়। সেই লাহি শিপাৰ কাৰণে শিপাবিলাক এৰি গ'লে গছজোপা মৰি যোৱাৰ এটা সম্ভাৱনা থাকে। আৰু আমি যিটো বাগানভিলিয়াৰ কাৰণে আমি যিটো টাব দিম, এইটো আমি 10-12 ইঞ্চি মিনিমাম দিব লাগে, কাৰণ গছজোপা যথেষ্ট ডাঙৰ। আৰু ইয়াত চাব পাৰে, ইয়াত সুন্দৰকৈ ড্ৰেইনেজ ছিষ্টেমটো ৰখা গৈছে। আমি 4-5টা ফুটা কৰি দিয়া যায়, আপোনালোকে টাবটো চাব পাৰে। আৰু ইয়াৰ মাটিসমূহ যেতিয়া সাজু হয়, মাটি আমি ইয়াতে দিম। বাগানভিলিয়াটো সুন্দৰকৈ ইয়াত নতুন মাটিত ৰিপৰ্টিং কৰি দিয়া হ'ব।
আৰু এইটো বাগানভিলিয়া আমাৰ সম্পূৰ্ণৰূপে সাজু হ'ল আৰু আপোনালোকে চাব পাৰে এতিয়া মাটিসমূহ দিলোঁ আৰু আমি যেতিয়াই বাগানভিলিয়াসমূহ প্ৰথমবাৰ পটিং কৰি দিওঁ প্ৰথমবাৰ পটিঙৰ সময়ত আমি ভালদৰে পানী দিব লাগে তাৰপিছত কিন্তু আমি পানীটো বহুত বেছিকৈ দিব নালাগে আমি আঙুলিৰে এনেকৈ চাব লাগে আৰু প্ৰথম অকণমান এনেকুৱা ইমানমানলৈকে পানীটো যেতিয়া শুকাই যায় তাৰপিছতে আকৌ আমি নতুনকৈ পানী দিব লাগিব আৰু পানীটো খুব কম দিব লাগে পানী যেতিয়া কম হয় তেতিয়া পাতবিলাক সেউজীয়া পাতবিলাক সৰি যাব আৰু সেউজীয়া পাতবিলাক যেতিয়া সৰি যায় তেনেহ'লে নতুন ফুল আহিবলৈ আৰম্ভ হ'ব আৰু পাততকৈ ফুল বেছি হ'ব আৰু যদি আমি পানীৰ মাত্ৰাটো যথেষ্ট বেছি পৰিমাণে দিওঁ তেনেহ'লে আমাৰ পাতটো বেছি হ'ব আৰু ফুলটো কমি যাব আৰু ইয়াক আমি যিমান পাৰি ডে লাইটটো দিব লাগে ছানলাইট ডিৰেক্ট ছানলাইটত আমি থ'ব লাগিব থ'লে ইয়াৰ ফুলটো বেছিকৈ আহে ধন্যবাদ আৰু যদি কিবা আপোনালোকৰ জানিব লগা থাকে আমাৰ ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰিব পৰৱৰ্তী পৰ্যায়ত বাগানভিলিয়াৰ বিষয়ে আৰু আমি ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু যদি আমাৰ ভিডিঅ'সমূহ ভাল পায় তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপুনি ফেচবুকত চাই আছে আমাৰ চেনেলটো ফ'ল' কৰি দিব ধন্যবাদ